প্রাগল ঘরত ডাঙর ভুজুল আইছে সেই ভূতটো মই ধরু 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 অ তা মানে অপারেশন শু কই দিছ অ হ হ এই ভূতটো এই পাও পাও পামে আৰু আপোনাক আপোনাক মই অলপ পিছত ভূতটো লকৰাই দিম লকৰাই দিম দে জি কইলি কইলি আজি বা আগনি নকবি রে তেও ঘৰ নেযাবি আও অ মই জিটো কছো তা ঘৰ যা আগতে ৰাখিছো ৰাখিছো অ তই ধ্যান কৰ ধ্যান কৰ বচ্চ তই ধ্যান কৰ আরে ভু কোড আছ তই ই জেনকে বহিব দিলা মই তেনকে বহি আছো ৰ উপায়তো নাই ভগৱান রঘুপতি রাঘব রাজা রাম পতি পাবন সীতারাম রঘুপতি রাঘব রাজা রাম পতি পাবন সীতারাম হে হে ভগবান সহায় করবি আর ওই ভগবান ওই বাবা পাশনা ভূতটু এই ধরে লই আটাক ইমান ডাঙৰ ভূত আছিল নে মোৰ ঘৰৰ ভিতৰত বহুত ডাঙৰ সেইকাৰণে অশান্তি হৈ আছিল আৰু ইমান ধুনীয়া বাবা এটা বাতি আশীর্বাদ দি গেল এইটো ভূতে খাই আছিল নেকি ভূত ধৰিলে যেতিয়া মোৰ শান্তি এতিয়া বিৰাট ঘৰত শান্তি আহি যাব শ্রাপ খাওয়া বাদ দিম মই রসুন র এটু নহন আমার ঘর বাতি নিচিনা লাগে কথাটো কিবা বেলেগ নেকি এটু আমারে বাতি নেকি র ঘর ভিতর চাই আহ সব লুটি লৈ গেল মোর এইটো কিবা বন্ধ বাবা আছিল নেকি এনেকুৱা চুৰ থাকে না ইমান বুদ্ধি কৰি চুৰ কৰিব আহে মানে গিলা ভূত ধৰিম বুলি ঘৰৰ চব বস্তু লৈ গেল কাঁহী বাতিও নিলা ঘড়ীটো নিলা এই নমিতাৰ বস্তুগিলাও নিলা তাই আহিলে মোক কি ক'ব জানা না এইবিলাক চব বিক্ৰী কৰিবলৈ মই মদ খাইছো এই বুলি ক'ব মোকে মাৰিব খণ্ডমী বাবা যোনে বাবা নহওক আজিৰ পৰা তাক মই ঘৰতে সোমাব নেদং তাক কোবাই কোবাই খেদিম আৰু টুকুৰা টুকুৰিকৈ কাটিম টেনশ্যনৰ কথাটো ক'ব লাগিব এই ভণ্ড বাবাক সি ধৰিব পাৰিব তাক ধৰিবই লাগিব ইমান দুখৰ অৱস্থাটো মোক দুখ দিছে যিমান শুনি আছে সব মোৰ ঘৰতে ল'ম হে ক'তো ভিতৰত চাবে নৰম চব খালি হৈ গেল যি ভাল ভাল বস্তু আছিল বাতিটো থৈ গেল পৰি গৈছিল সেইকাৰণে মই আশীৰ্বাদ বুলি ভাবছো লওঁ মোৰ নিচিনা যে ইমান বুৰ্বক থাকে না পৃথিৱীত হা মোৰ নিচিনা ইমান বুৰ্বক থাকে না পৃথিৱীত মই বুৰ্বক কাম নহব কি উন্নতি করবো ভাববাই নকি
তোর খাপলাং কাকিরে জি ইলেকশন খেলবো এই কি ইলেকশনত জিকলি গোটাই অসমখানে মডেই হৈ যাব তোর কাকা মডাহিন হয় কেবা কেবাহে মদ খায় আর তোর মায়েরে মদ না খলিয়ে দেখুন আজিয়া করি ফুরে তোর কাকিরে কু বাদিমে উন্নিত লওয়াটো বাদ দিবে দি গরু আর দিম তাক মুঠুর উপরত মোর মা ইলেকশন খেলবুয়ে আর ইলেকশন জিকবুয়ে আর মই জিকম সেইটো মোর চ্যালেঞ্জ দিস ইজ এ মাই চ্যালেঞ্জ আর ময়ও চ্যালেঞ্জ কি কইছো তোর কাকা জানমণি আজি দেখোন একেবাৰে তীখগুটি হৈ আছা ঘটনাটো কি আজি ফুৰিবলৈ যোৱা কথা আছিল নহয় অ ফুৰিবলৈ যাবা কলৈ কত যাম মানে শিৱসাগৰ যাম আক ৰংঘৰ কাৰেংঘৰ তলাতল ঘৰ চাম আক ৰংঘৰ কাৰেংঘৰ এইবোৰ কিমান চাবাহে ঠিক আছে তেতিয়াহলে কাজিৰঙালৈ যাম কলৈ তাত জন্তু জানোৱাৰবোৰ চাম কাজিৰঙা কাজিৰঙাত কি চাবা গড়বোৰ মৰি মৰি একেবাৰে গোন্ধ ওলাই আছে হাতীবোৰ নোহোৱা হ'ল আজিকালি কি যে কথাবোৰ কোৱা নহয় এটা নহ'লে এটা বাহানা ওলোৱাই আৰু তোমাক মই বাহিৰলৈ লৈ যাম তেনেহ'লে শ্বিলঙলৈ যাবলা ক'ত যাবা আমেৰিকা লণ্ডন থাইলেণ্ড য'তেই নোযোৱ তাতেই লৈ যাম আৰু এইবোৰ জেগা আৰু চাই নেকি আৰু মুঠতে মই একো নাজানো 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 মোক কাইলৈ ফুৰাবলৈ নিবই লাগিব মই আৰু একো নাজানো অহ কুল ডাউন বেবি কুল ডাউন মোক অকণমান ৰেষ্ট ল'বলৈ দিয়া না মই বৰ টেনচনত আছো অ হ'ব গম পাইছো অসমতে ফুৰাবলৈ জেগা নাই আৰু বাহিৰলৈ নিয়ে মোক ফুৰাবলৈ হ'ব যলৈকে যাবা তলৈকে লৈ যাম হ'লতো এতিয়া ৰাখাচোন বাৰু ফোনটো ফোনটো ৰাখকচোন এই ৰ'বাহে ৰাখা এতিয়া ৰাখা এই ৰাখগে ফোনটো একবাৰ এক মিনিট দেই কি হ'লে কি হ'ল কি হ'ল মানে আপুনি যে ভৰিত ভৰি উঠাই মোৰ গাড়ীখনৰ ওপৰত বহি আছে কামা নেকি আৰু অ' প্ৰেমেশ্বৰ এইটো অ' প্ৰেমেশ্বৰ তোমাৰ গাই নেকি এখন মই নাজানো নহয় আপোনাৰ আৰু বেলেগ কাম নাই নেকি খালি বেলেগৰ ওপৰত বেলেগৰ গাড়ীৰ ওপৰত চকু বেলেগৰ বস্তুৰ ওপৰত চকু এই মানুহটোৰ পৰা যে কি হ'ব আৰু চাওঁ গুচক অ' ভাইটি এনেকুৱা কথা নক'বা বুজিছ নাই এনেকুৱা চাৰি পাঁচখন গাড়ী মোৰ ঘৰত এনেই পৰি আছে হৈছে দিয়ক সেইকাৰণে এই একটিভা চলাই ঘূৰি ফুৰে হেহে একটিভা কেতিয়াবা মাজে মাজে চলাওঁ ৰাস্তাবোৰ বেয়া যে অ' দীঘল গাড়ী ঘূৰা মানুহ বুজিছা এনেকুৱা লেবেল দি কথা নক'বা শুনক আপুনি এটা কাম কৰিব আপুনি বম্বেত থাকে নহয় এই যে ধুমবাইখন দেখিছে আমিৰ খানে যে চলাইছিলে দেখিছে পানীটো চলাই ৰাস্তাটো চলাই কোৱা হয় এইখন কিনি ল'ব আপুনি একদম শুই শুই আৰামত কথা পাতি পাতি গৈ থাকিব পাৰিব বুজিছে কোৱা হয় নি অ পানীৰ ওপৰতে চলে গমেই নাপায় অ তেনেহ'লে আজি অৰ্ডাৰ দি দিওঁ দাম কিমান পৰে এ হ'ব লেকচাৰ বাদ দিয়ক মোক যাবলৈ দিয়ক এতিয়া হে ইয়াৰ লগত থাকি লাভ নাই মিছামিছি ইয়াৰ মাথাটো বেয়া হৈছে চাগে হে যাওঁ দে হেল্ল' খালি বেলেগৰ বস্তু লৈ ঘূৰি ফুৰে ফকটীয়া লেবেল দিব আহে হেই শুনা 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 জিন্দেগী মে কুচ পানে কেলিয়াই কুচ খনা পৰেগা অ বুজিছা গতিকে তিনি টকা মেচ মোৰ কথা চেচ এতিয়াও কথা নাপাতোঁ এনেই গৰম উঠি আছে মাথাটো মোৰ পিছত কথা পাতিম বাৰু চোৱা মিছামিছি এনেই টেনচন হৈ আছে তাতে আৰু উল্টা পুল্টা কি হ'ব এই গুলিটোও বা কলৈ গ'ল তাক এটা ফোন লগাওঁ ৰ এই নাই ফোন চোন নকওঁ আৰু অলপ ফুল হৈ লওঁ মোৰতো কিবা গৰম উঠি আছে ইয়াতে অকণ জিৰাই লওঁ এই প্ৰেমেশ্বৰটোৰ গাড়ীখনত অলপ ফুৰিছিলোঁ তাকো সি শান্তি নিদিলে নবিতাৰ বাপেকে ৰহিলাক ঘৰলৈ গেল না জানো আক বিৰাট দুখ লাগিছে তইতো জানাই মোৰ ইমান মৰমৰ খোলখালি তাকেতো জানো আৰু নিজৰ খোলখালি আৰু তাতে এটা ঘটনা হৈছে আৰু আপোনাৰ দুখ নালাগে কাৰ দুখ লাগিব আৰু যদি মমাইদেউ কথা এটা ভাবিছোঁ মই কে সঁচাকৈ যদি আপোনাৰ ইমান দুখ লাগি আছে এবাৰ শহুৰৰ ঘৰত গৈ খোলখালি মুখখন চাই আহকগৈ যাব নোৱাৰ কিয় বিৰাট ভয় লাগে কেলৈ সেই সৰু বুঢ়া সাংঘাটিক বস্ত্ৰ হয় নি আকৌ মাৰিব নেকি মমাইদেউ মিছাতে ভয় খাইছে এতিয়া যদি আপুনি নাযায় তেতিয়াহে মানুহজনে আপোনাক বেয়া পাব যিমান যি হ'লেও খোলখালিজনী ইয়াতে আছিলে আৰু এতিয়ালৈতো আপুনি যোৱাই নাই তাৰ উপৰি ইমান ডাঙৰ ঘটনা এটা ঘটি গ'ল এতিয়া যদি আপুনি খবৰ ল'বলৈ নাযায় আপোনাক চাথ হ'ব বুলি ক'ব এইটো কথাটো হৈ আছোন ভাল কথাই কৈছা তই তাকেইটো আৰু পালিহে মনটো ভাল লাগি যায় পিছে এটা কথা কি এতিয়া তাত যি যাম তই মোলৈ যাবি না মই যাব লাগিব মই অলপতে গৈ আহিছোঁ তথাপিও আপুনি কৈছে যেতিয়া যাব লাগিব আৰু হয়নেকে কিন্তু মোমাইদেউ আজিকালিৰ ভিতৰত যাব নোৱাৰিম মানে মোক কিবা কামত অকণ বিজি হৈ আছোঁ কাম আজিকালিৰ ভিতৰত যাব নোৱাৰিম মই ভাবিছোঁ আৰু নহ'লে এটা কাম কৰিম যদি বাৰু কাইলৈকে যামগৈ নহ'লে এটা টাইম এটা মানে মিলাই কিনে যাম আৰু
টাইম কি মিলা ছাবে হুকলে যাব লব তয় মই হব যাম যাম কলে যাব ভয় লাগে না একো চিন্তা নকৰ বমিছাটা আপুনি ভয়কে আছে মই যাম নহয় আৰু আপোনা হহুবুৱা বৰ বেয়া মানুহ নহয় বুইছে অন্তখন একেবাৰে সেফা বুইছে মানে অকল হৰে হয় মানটো কিবা অকমান চিন্তা ভাবনা কিবা অকমান হৈছে আও এতিয়া তাতে এবিলা ঘটনা ঘটি গল মানটো অলপ দুখনা আছে তো এ আপুনি গলে অকন শান্তি পাব আও পিছত তোৰ কাম গাছ কিলা চলি আছে না হে মোমাইদেউ মই মানে এটা বৰ ডাঙৰ শিকাৰত আছো শিকাৰ কি শিকাৰ হে এতিয়া নকওঁ মোমাইদেউ অকণ পিছত কম পিছত অঁ পিছত ক'ব তাকেইতো যেতিয়া মই ছাকচেছ হৈ যাম নহয় তাৰপিছত কম কিবা শিকাৰ মোমাইদেউ কি এতিয়া নকওঁ নেকি ক একেবাৰে পিছত কম আৰু তোৰ লগত আৰু নুৰচুং দে এনেকা হলে কেনেকা হব তুই মোর এসিস্টেন্ট মানুষবিলাকে মোক মারবা এবু তুই আর এনকে থাকলে নহব তো তোক আরো বিয়া কি কামাল গুম মই গমেশা তোক এনে কো আপেল আঙ্গুর উবিতা এবিলাক এনে কইছো কাঠিয়া কল বিলাক শালা ডাঙ্গি দেবে মোক পিছা করে যে মানু মারবা লুগে দিছি তুই মো পাসাবা লাগব তুই লব স্ট্রং হবা লাগব তোক আজি আর লই কামাল গুম গমেশা আরম্ভ কালটু দিয়ে এনেকে অ আগুয়া অ তাই ধবা লাগব চিন্তা নকৰবি তাই ধুলে অৰিজিন অলপ টাইট টাইট লাগিছে না গাটো উঠো অ তোর উপরে মোর জীবনটো আছে কম পেশা এনেকা হলে কাম নহব ঠক আর হলো দিব লাগব বুঝি পেশা ও এনকে পজিশন তো দিছন কেনকে পুটি ডাউন ও পড়াতে হয় অলপ ভাল লাগছে না ওমর তো লাইফ লাগব আর অলপ অ এনেকা কাম নহব আহা যেন লাগছে না মই তোর বুটি বনা দেম এনকে ঘুরা হ্যাঁ ঘুরি দিয়ে এইটো বালি ডাউন বুলি কয় আৰু বুক ডাউন মাৰিব লাগিব তই উঠো মাৰ এ আৰু মাৰ কোঠা কিয়া ধৰি উঠাব লাগিব নেকি আৰু মাৰে তিনি হে তেৰে তিন বাৰলৈ ফেলি কেনকে তই মোৰ পুটিঘাট হবিয়ে তই বাচাবি না মাৰ হবি মোক উঠা চাম উঠো কাম নহব তোক আৰু এটা বেলেগ শিকাব লাগিব এতিয়া তই তাতে যায় কিনে হাতটো টাইট কৰি বাহুটো ল'ব লাগিব এইগিলা এভা লাগব তো অঁ টান অঁ এতেৰি ভৰি উঠাব নালাগে এনে মাৰ এনেকা অঁ তোমালৈ এভা লাগিব মাৰি থা মাৰ ফাচ অঁ অঁ আয়া এতেৰি মাৰ অঁ টান অঁ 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 এতেৰি ইডালি এখনো উল্টাই টান লওঁ আচ্ছা তোক যে মই এইটো জেগাত ব্যায়ামটো শিকাইছো কিয় কম পেছা তাৰমানে মানুহবিলাকে চালে তোৰ ব্যায়ামটো শিকি ল'ব নহয় সেইকাৰণে মই এনেকা নটিচুল জেগাত তোক শিকাইছো গম পেছা হ'ব যে তোক এতিয়া আপেল এঙৰ কল খুৱাব লাগিব এতিয়া তোৰ বুদ্ধিয়ে ভাল লাগিলে আৰু মাৰিব লাগিব জানছা হয়নে এইটো পিছতে মিটাই নিদিওঁ হা এতিয়া অলপ বেলেগ হ'ব ৰাতি দিম হা মাত্ৰ এইবাৰ কিবাকে যদি খাপ লাগাই জিকি যায় তোক জিমৰ যুগৰ সমানি দিম মই গম পাইছা হব তুমি মোৰ আগে আগে যৌৰা কি বলাত পুলু তাক বেভিকে মোৰহে ভৰি দি উঠি গেল বাচাবো না বাচাবই মোক নো ইয়াৰ কাৰণে টাইম বৰবাদ হৈ গেল মোৰ এনে হায়াৰ কৰি আনিলো নেকি মই ইয়াক খাপলাংকাৰ পৰা যিগিলা পইচা পাইছিলো সব ইয়াৰ নামতে খৰচ কৰি পেলালো মই এনেই এনেকৈ ইয়াক ব্যৱহাৰ কৰিব নোৱাৰা উল্টা মইহে মাৰ খাই মৰিব লাগব ৰাতি ইডালৰ লগত দিম মই যদি ভালকে নিশিকেই আচলটো শিকাম ৰাতি মই দিন তাক হেল্ল' ক'ত আছা তুমি বম্বে নে দিল্লী নহয় অ মই অকণ বিজি হৈ আছো মানে ডাঙৰ কাম এটা ফাঁচি আছো সেইকাৰণে যাব পৰা নাই অ খালি কাম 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 তুমি ইমান বিজি থাকানে সদায় সদায় নতুন নতুন এটা কামৰ বাহানা উলিয়াই মোক তুমি এভয়েড কৰিব লৈছা ন মই সব বুজি পাইছো সময়ত সব ঠিক হৈ যাব চিন্তা কৰিব নালাগে বুজিছ নাই মই মুঠতে এতিয়া সেইবোৰ একো নাজানো মোক মুঠতে এতিয়াই লগ ধৰিব লাগিব বাস আৰু দুদিন ধৈৰ্য ধৰা মাত্ৰ মই গৈ আছো বুলি কৈছো নহয় কলৈ যাবা যলৈকে যাবা তলৈকে মই লৈ যাম আৰু তুমি ক'ত আছা কোৱাচোন এতিয়া মই তালৈকে গৈ আছো অ' পাই এতিয়া দেখা মই এটা বিয়া ডাঙৰ কামৰ বিজি আছো কিনো ইমান ডাঙৰ কামটো কৰি আছা কোৱাচোন হ'ব অ'কে বাই
এই মানুহটোৰ মহিমা কেতিয়াও ধৰিব নোৱাৰিলো। 5 কেজি মান মাল হ'ব গুটেখিনি মিলাই পেলে। তো মুৱাটো হ'ব। তো মুৱটো কি আছেনো? ঐ মুৱৰ কি আছে তো? মিছাতে চুলি কিটা লৈ আছে ন? আও শুনচোন। তো খাপলাং হয় কেলে যাব লাগে কচোন বাৰু? হা? বেচাটো এনে দুখ কষ্ট কৰি কেনেকৈ খাই আছে? মমাইদেউ ঘৰলৈ গৈ তো ভাত খোৱা বাচন কেইটাও চুৰ কৰি লৈ আহিছ। বেলেগৰ ঘৰত গ'লে সোমাব নিদিয়ে দেখোন। সোমাব নিদিয়ে? বৌবক এনেকৈ কেনেকৈ তই দেখ জয় কৰিবি? হা? কি কৰিবি এতিয়া এইবো? ঐ উঠিব নুঠিবি এতিয়া? মই তোক এশবাৰ কোৱাৰ পিছতো তই ইমান ভুল কিয় ক? আৰু ভুল কৰিবি নেকি? নকৰোঁ নকৰোঁ। কাৰণ ধৰ বহ কঠ বহ বহ এইয়া গম পাইছো নহয় মই কোৱা কথাবোৰ তই নুশুন, সেইকাৰণে তই উল্টা পাতেৰে যা। মই চিধা পাতেৰে যাবলৈ কওঁ, তই উল্টা পাতেৰে যা। আৰু মই এদিন মুখত দি আছো তোক। মই তোৰ কাৰণে বদনামটো মোৰ হ'বই। এবাৰ পুলিচৰ জেলত সোমাই আহিছে, আকৌ পুলিচৰ জেলত সোমাব লাগিব, আৰু ময়ো সোমাব লাগিব, বুজিছ? এইবোৰ নকৰিবি। আৰু আমি এইবোৰ কিহৰ কাৰণে কৈছোঁ তইতো জানই। জানো হে? সকলোৱে পিছত গম পাব কিহৰ কাৰণে এইবোৰ কৰি আছো। প্ৰথমতে এইখিনি বেচি দিওঁ নেকি? বেচি দিবি? তোৰ মূৰতো মই দিম মূৰত। মানুহৰ ধৰা পৰি মৰিব লাগিব। ঐ নদীত পেলাই দে গৈ, যা ফটাফট যা। কাম নাপালে আৰু মাৰি দিব। হেল্ল' পেলাই দে বুলি ক'লে পেলাই দিব পাৰি নেকি এইখিনি বস্তু? নাই নাই বুলি ডেৰ কেজিমান মাল হ'ব, পেলাই দিয়া বুলি ক'লে পেলাই দিব পাৰি নেকি? কিবা এটা কৰিব লাগিব। নতুন বিজনেছ আছে লোহাৰ টিং প্লাষ্টিক বহী কিতাপ পেপাৰ।